এটা থেকে চলে ইমান টোপনি ধরেছে তহতর। আমাক ধরে অনা হারামি কিটা কত গল? কত হেৰি কত যাব? তহতক বিকিলে মোৰ পইচা লৈ ফুটিলে। এ কাঢ়াই পলা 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 হেনচব এক কদম নিহিলিবি, যতে আছো ততে ৰ, নহলে দুইটাকে গুলিয়াই ফুটা কৰি দিম। অ নিহিলো নিহিলো নুগুলিয়াব। এই কানাই কি কৰ এতিয়া, মৰি গুলিয়াটো মানুহ কিনা বেপাৰী। ঐ নাযাবি নাযাবি মোক এৰি থৈ আসোন মোৰ কাষলে, নহলে গুলি মাৰি দিম। ঐ তহঁতি আহনে নাহ? গৈছো, গুলি নামাৰিব। এই দুইটা কৰ মানুহ তাকো চিনি নাপাওঁ নহয়। মুঠতে চেক লৈ থাকিবি, চান্স পালে পলাই দিম। তহঁতি আহিবি নে মাৰো গুলি? গুলি মাৰি দুইটাকে চাউল চলাত চালনি বনাই দিম, চিনি পোৱা নাই বাপেৰক, জলদি আহ। ঐ কত বহি দিলি? উঠ, আমি ইয়াতে বহি থাকো আকৌ, ইয়াত বহিব নালাগে, উঠ। কত যাব লাগিব আমি? এফালে বহি, যাতে চালাকি নকৰিবি, কি লৈ আছো দেখিছই নহয়, ঘৰা চালাকি কৰিবি একদম চালাই দিম। ইয়াত তই দুটা অকলে অকলে হামিয়াই হামিয়াই বহি থকাতকৈ এইটো ৰুমত বন্ধু পাতিবি যাব। ঐ আমাৰ নিচিনা আৰু আছে নেকি? এ ডাকিবি নহয় বই। ইমান টিক টিক ল'ৰা ছোৱালীবোৰ এনেই গোটাই আছে, মোজা খোৱাই খোৱাই আমনি লাগিছে। নালাগে মোৰ জানে মন জানে জিগাৰ, তুমি ইমান কষ্ট কৰিব, মেৰিগল্ড বিস্কুট কাৰ্টন আনি থোৱা আছে ন, তাকে খাবলৈ দি দিম। ঐ কি ভাবা লাগি, ৰখি দিয় জলদি বই। ৰাম তেতিয়ালৈ অকমান তত পালো আৰু দেই, গোটেই সোপাকে ভাত সিজাই খোৱাওঁতে খোৱাওঁতে অৱস্থা কাহিল হৈ যায়গে। এই ৰাম কেইবাটাও ধৰি আনি থৈছে দেখোন, কেনেকে পলাবি হয় এতিয়া ইয়াৰ পৰা। ঐ তহঁতৰ মাথালৈ ঘোঁৰা চলাই দিওঁ নেকি, কি ফুচফুচাই আছ? যা তহঁতৰ লগত নেপেটিক আহি বহি লগে। ঐ তহঁতি এতিয়া ইমান চকু পানী উলিয়াই নাথাকিবি, মোৰ লগত চকু পানী উলিয়াই লাভ নাই। তহঁতৰ লগলৈ নতুন আলহী আহিছে, ডুব ডাব কথা পাত, ঠিক আছে? মই অকণমান মোৰ জানৰ লগত চেনি খাওঁগে। তোমালোকক ইহঁতি কেতিয়াৰ পৰা ইয়াত ধৰি ৰাখিছে? তোমালোক গোটেইকেইটাকে একেলগে ধৰি আনিছিলে নেকি? অঁ আমি স্কুলৰ পৰা আহি থাকোঁতে গোটেইকেইটাকে একেলগে ধৰি আনিলে। আমাৰ দুটা ঘৰৰ ওচৰৰ পৰাই বস্তাত ভৰাই ধৰি আনিলে। ওৱে তহঁতি দুটাই বুদ্ধি কৰি মোক বেলেগৰ ঘৰলৈ লৈ অহা নাইতো? নহয় এইটো আমাৰ বছৰে ঘৰ। অ'কে অল ৰাইট, গাড়ী চে বাহাৰ নিকাল। এ কটিয়া এই দিকে আহ। অৰ্থে পাইদা গৈছো। অকণমানো হিলা হিলি কৰিব, মাথা ফুটিং চাটনি বানিং। হেপাইদা ভিতৰলৈ আপোনাৰ লগত মই গলে ভাল হব নেকি? কটিয়া তুজে কিয়া লাগতা হে, মুজে কিছি কি জৰুৰত হে? অ ঠিক আছে, জক জক ভালকে জক, মই ইয়াত আছো। মেনে ক্যা বোলা তুনে ছুনা নেই, মেরে গাঁও কা জো ভি বাচ্চা তুনে কিডনেপ কিয়া হে মেরে হওয়ালে কর, বরনা মে নামো নিশান মিটা দুঙ্গা। ওই এটা লাসলি কিডনেপ করা কথা কইছে দেখুন, কেনে কা পুলিশ নাকি? ওই তুই কোন? থেপা ইন্ডিয়ান আর্মি। আর্মি? ও ইয়ে ভালে ভালে তই ইয়াৰ পৰা যা, নহলে এটা গুলিহে মাৰিম, তোৰ মাথা ফুটি যাব। তই মোৰ মাথা ফুটুৱাবি, এই থেপা ইণ্ডিয়ান আৰ্মিক চিনি পোৱা নাই, ভালে ভালে ল'ৰা ছোৱালী দুটা মোৰ হাতত চমজাই দে, নহলে মাথা ফুটিং চাটনি বানিং। হেই হয়নে পলিব গৈ দিয়ক, নহলে বুঢ়াটোৱে কিমান ডাঙৰ বন্দুক লৈ আহিছে দেখিছে না, আপোনাৰ পিতকলিটোৱে তাৰ লগত পাত্তা পাব নে? যাওঁ তুমি ভিতৰত যোৱা। আৰে বুঢ়িয়া বুদ্ধা কিচক বলতা হে তেৰি তো বচ্চা কো কিডনেপ কৰতা হে, শৰম নহীঁ আতি, জেসি কৰনি ৱেসি ভৰনি। আয়ো কানাই ঘাটৰ বালি, ইয়াক তো মই এতিয়া খতম দি দিলো, আমাৰ গাঁও পোৱালীকেইটা এতিয়া মই কেনেকে বিচাৰিম? ঐ আমাৰ গাঁও পোৱালীকেইটা, থেপা ইণ্ডিয়ান আৰ্মি ইজ হিয়াৰ, তহঁতি ক'ত আছ? কেন ইউ হিয়াৰ মি? কানাই সেইটো থেপাইদা নহয়নে? অঁ থেপাইদা কোননো, আমাক বচাবলৈ আহিছে নেকি?
আমাৰ গাঁৱৰ মেইন মানুহ। অ থাপাইদা আপুনি নেকি? অয়া ব্ৰ, মাতটো দেখোন চিনাকি চিনাকি লাগিছে। আমাৰ গাঁৱৰ কোননো? অ আমাৰ গাঁৱৰ কোননো হেতু? থাপাইদা মই কানাই, এফালে হওক। আয়ো কানাই, ঘাটৰ বালি কানাই তোক ধৰি আনিলে আৰু এইটো পিত ধিন্দি লিখিত। থেপাদা বলক বলক আমাৰ ইয়াৰ পৰা জলদি লৈ বলক। কিয় নেহি, তহঁতকতো বচাবলৈকে আহিছো। আৰু এইকেইটা বুনিয়া ভুজিয়া বুটমা কৰ। চিন্তা নকৰিবা মাজনী, হেপা ইণ্ডিয়ান আৰ্মি হিয়াৰ, পিত হিন্দী লিখিত, লেটছ গ'। ঐ পিত হিন্দী লিখিত, এহেঁতি তহঁতক কেনেকে ধৰি আনিলে? হেপাইদা আমি পুল দুটা বহি দুইটাই ললিপপ খাই আছিলো, তেনেকুৱা আমাক বস্তাত ভৰাই ধৰি লৈ আহিলে। অ নহয় যতে তাত যি তি চেলেকি বহি নাথাকিবি, এতিয়া পালি জোত। হেপাইদা স্কুল বন্ধ আছিলে যে সেইবাবে। বৈ বৈ জলদি বৈ, আৰু দুটা লেঠা লগাবলে আছে। থেপাইদা আমাক বচাবলৈ নহা হলে কি যে হল হেঁতেন। অ থেপাইদা আমাৰ গোটেইকেইটাৰ বাবে ভগৱান হৈ আহিলে। তোক মাৰিবলৈ মোৰ মন নাছিলে, কিন্তু তই মোৰ কথা নুশুনিলি, বেড লাক। যো হতা হে আচ্ছে কে লিয়ে হতা হে, অহাবাৰ মানুহ হৈ জনম ললে ভাল হবি, নহলে মোৰ গুলি খাই আকৌ মৰিবি। থেপাইদা এইটো খতমে দি দিলে নেকি? অই আমাক ধৰি আনি বিকিব লৈছিলি, এতিয়া পালিছোত। আমাৰ গোটেইকেইটা ফালৰ পৰাও এক গুলি দি দিওঁ, গুড বাই। কি থেপাইদা, এহেঁতি পিতৰ আৰু কানাইক ধৰি আনিছিলে? অ কতিয়া মই ভিতৰত গৈহে দেখিছো কানাই আৰু পিতৰ লগত বুনিয়া ভুজিয়া বুটমা গোটেইকেইটা বহি আছে। মানে থেপাইদা সেই দুটাৰ বাহিৰে আৰু ধৰি আনিছিলে? টোটেল হাতটি। এই কানাই আৰু পিতৰ ধৰি ঠিকে আছ, তহঁতৰ একো হোৱা নাইতো? অ একো নাই হোৱা, থেপাইদাৰ কাৰণে বৰ্তমান ফাৰ্ষ্ট ক্লাছ। বাচ্চা পাৰ্টি, চব গাড়ীকে পাত যাও। কতিয়া তয়ো যা, বাকী বুনিয়া ভুজিয়া বুটমাকেইটাক ঘৰলৈ পঠিয়াই দে। অ ঠিক আছে থেপাইদা। দাদা এতিয়া আমাক এৰি দিয়ক, আমি বছৰ ঘৰ দেখুৱাই দিলো নহয়। অয়া বেবী কিউ নাহি, চালো বাচ্চাক কিডনেপ কৰতা হে, আব তুম দোনো কো মে ছোড় দু, মাথা ফুটিং ছাটনি বানিং, মেরে বন্দুক কে আগে কহাঁ তক ভাগেগা সালে, মর জা অর মিট জা ইস দুনিয়া সে, গুড বাই। ওই পিতু আৰু কানাই ফণী ধৰাই মই তহঁত দুটাক বস্তাত ভৰাই লৈ যোৱা দেখিলো বাবে আজি তহঁতি দুটা বাচিলি। হে আমাক বস্তাত ভৰাই লৈ যোৱা দেখিছিলে, তেতিয়া নৰখালে কেলে? আমি দুটাই ৰখাব লৈছিলো, তেহেঁতি নৰখিলে নহয়, ধাই ধাই পলালে। এ পিতু আৰু কানাই, তহঁতক বস্তাত ভৰাত আমি দেখা নাছিলো নহয়, বস্তাত ভৰাই লৈ যাওঁতেহে আমি দেখিছিলো। তেহেঁতি তহঁত দুটাক বস্তাত ভৰাই লৈ যাওঁতে আমি তেহেঁতি দুটাই ছাগলী চুৰ কৰিছে বুলিয়ে ভাবিছিলো। মানে আপোনালোকে ছাগলী বচাবলৈ আহিছিলে? অ আমি যে বেলেগ ভয় খাই আছিলো, কাঘ ছাগলী কাঘ ছাগলী কাঘ ছাগলী চুৰ কৰি নিলে হে দুটাই। সঁচাকে আপোনালোক দুজনে বস্তাত ভৰাই লৈ যোৱা নেদেখা হলে আমাৰ যে কি হলহেঁতেন। সব কথা বাদ দে, অল ইজ ৱেল। ওই থেপাই হব দে, সবকে মাৰি দেখোন খতম কৰিলিয়ে, এতিয়া গোটেইকেইটাই নীলকণ্ঠ ধাবাত বহি ধুনীয়াকে এসাঁজ খাই যাম দেই। অয়ে পিছে দম্বৰু নীলকণ্ঠ ধাবাত বহি ধুনীয়াকে খাই যাবলৈ লগত পইচা লৈ আহিছ নে কি? ওই থেপাই তই আমাৰ লগত এটিএম কাৰ্ডটো থাকোতে আমি লগত পইচা লৈ আহিব লাগিছে নে? তই পে' কৰিবি, আমি গোটেইবোৰে খাম। দম্বৰু তই যে অকল ফ্ৰীতে খোৱাতে থাকিবি, মই চবকে বচাবও লাগিব, চবৰে টেকেলিডাল ফুল কৰি আকৌ খোৱাবও লাগিব। আজি তহঁতি খোৱাব লাগিব মোক।